লংকা ফৰেষ্টৰ কৃষ্ণনগৰ বস্তিত বোৱাৰী ঘৰটা। মৃত বোৱাৰীগৰাকীৰ নাম ৰিংকি মালাকাৰ। কিছুদিনৰ অন্তত মাতৃঘৰৰ পৰা যোৱা কালি দিনৰ ভাগত স্বামী গৃহলৈ গৈছিল ৰিংকি। নিশাটোৰ ভিতৰতে সংঘটিত হয় এই ঘটনা। গৃহখণ্ডলৰ পৰিণতিত এই ঘটনাৰ সন্দেহ। স্বামী কৰ্ণ মালাকাৰ আৰু মাতৃ প্ৰণতি মালাকাৰৰ হত্যাকাণ্ডত জড়িত থকাৰ অভিযোগ ৰিংকিৰ মাতৃ পৰিয়ালৰ। স্বামী পৰিয়ালে হত্যা কৰি ফাঁচি লগাই আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা ৰিংকিক। ৰিংকিৰ মাতৃ পৰিয়ালে ঘটনা সন্দৰ্ভত লংকা থানাত দাখিল কৰে এক এজাহাৰ। এজাহাৰৰ ভিত্তিত লংকা আৰু কৃণুকে ৰিংকিৰ স্বামী কৰ্ণ মালাকাৰক আটক কৰিছে। বৰ্তমান মৃত ৰিংকিৰ মৃতদেহ লংকা আৰক্ষী থানালৈ লৈ অহা হয়। ফোন কৰিছে, তাৰমানে শাশুড়ি ফোন কৰি পেলাই কৈছে আপোনালোকে লৈ আহিব নে নাই ছোৱালীটো। সি কৈছে ঠিক আছে, মই অলপ পিছত লৈ আহিম, আজিতো অনা কথা আছে। বাছি মানে লৈ গৈছে। লৈ যোৱাৰ পিছতে ৰাতিটো থাকিলে পিছদিনাখন 3 বজাত তাৰ ডাঙৰ ককাই এজনে ফোন কৰি পেলাই কৈছে কৰ্ণৰ বউ ফাঁচি লাগি গৈছে। তো কৈছে কি লাগে, আমি কালকে দি আহিলাম, আজকে ফাঁচি লাগলো। কয় না, এই লাগি গৈছে ফাঁচি, তোমরা আয়া দেখো, আমরা লামায় রাখছি, এনেকুৱা বুলি কৈছে। তারপরে মানে আমি আহি পেলে শুনাতে জানালো। জানার পিছত স্যারবিলাক কত বিয়া দিছিল আপনার ছোৱালী? এই ফরেস্টার কৃষ্ণনগর বস্তি ফরেস্টার। হেৰি কি হাজবেন্ডৰ নাম কি আছিল? হাজবেন্ডৰ নাম কর্ণ মালাকা। কেতিয়া মানে আপোনালোকে কি মৃত এইটো কি আত্মহত্যা বুলি ভাবিছে নে হত্যা বুলি ভাবিছে? হত্যা বুলি ভাবিছিল। এটা কোন জড়িত হব পাৰে? জড়িত তার মা আর সি, জোয়াই আর তার মা, দুজনে জড়িত। শাহুয়ে? শাহুয়েকর নাম কি? তার নাম কি? তার মার নাম কর্ণতি মালাকা। আর আপনার জোয়াইজনের নাম? জোয়াইজনের নাম হল কর্ণ মালাকা। এই দুইজনে জড়িত আছে এই হত্যা? এটা আপনার কি থানা কেস আছে? লংকাৰ পৰা ইজ্জত সিং, ৰিপোর্ট ইণ্ডিয়ান টাইম নিউজ, অসম।